আৰু কেনজিল কাটাৰ ৰেচিপি এটা আছে কেনজিল কাটো মানে মৰ্ণিং যাব লৈছোঁ শিৱ মন্দিৰত মাহৰিপাৰাত এটা বহুত পুৰণা এটা শিৱ মন্দিৰ আছে যিটোৰ নাম হৈছে ৰুদ্ৰেশ্বৰ দেৱালয় তাক লাগি যাম আজি সোমবাৰ আমাৰ ঘৰত বেলগাছ আছে বেলগাছৰ পৰা বেলপাত মানে ছিঙি ল'লোঁ আঠটা লৈছোঁ এশ আঠটা ল'ব লাগে নিয়মমতে কিন্তু আঠটা লৈছোঁ কাৰণ এতিয়া এৱা গাখীৰ আনিব যাম এৱা গাখীৰ মানে আকৌ বহুতেই সুধিব পাৰে এৱা গাখীৰ কি জানেই হয়তো এই মানে নাপাগা গৰুৰ পেট দোৱাৰ পিছত যিটো নাপাগাকৈ থাকে সেইটো হৈছে এৱা গাখীৰ এতিয়া গাখীৰ আনিব যাম আৰু ৰঙা ফুল লাগব এতিয়া মনকো লৈ যাম আৰু ময়ো যাম জয় শিৱ শম্ভু নাচে শিৱ জতা ধাৰি ডুগু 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 দম্ব নন্দী নাচে ঘূৰি হিন্দী নাচে বাঘৰ মাৰি দেখি হাঁহে পাৰব পিয়াই দেখি হাঁহে পাৰব পিয়াই নাপায় নহয় ওচৰত অঁ এতিয়া যাই আছিলো শিৱ মন্দিৰত বাটতে লগ পালো পুতাক গণেশক কৃষ্ণ আমাৰ দৰঙৰ গৌৰৱ এতিয়া আহি পালো খতৰা সত্ৰ আমাৰ দৰঙৰ গৌৰৱ সুন্দৰ জেগা আহিব একলাগি গেটটো অলপ ওপৰফালে দেখাই দি সুন্দৰকৈ 1568 খ্ৰীষ্টাব্দত মাধৱদেৱৰ পৰম শিষ্য গোবিন্দ আটাই এইখন বনাইছিল মানে এই সত্ৰখন আৰু এইখানে এখন অসমৰ একমাত্ৰ সত্ৰ যিখনত সত্ৰাধিকাৰ নাই মহন্তসকলে পৰিচালনা কৰে এতিয়া আমি আহি আহি পাম ৰুদ্ৰেশ্বৰ দেৱালয় মাৰিপাৰা এখন মানে হ'ল একদম ৰজাদিনীয়া এটা শিৱ মন্দিৰ সেইটো ৰজাদিনীয়া পুখুৰী তাতে লেখা আছে জোতা চেণ্ডেল এটা থকা দিছে এতিয়া আমি জোতা নাই আমাৰ হাৱৈ চেণ্ডেল পিন্ধি আহিছোঁ বৰিয়ান বতৰ খুলি দি এয়া হৈছে মন্দিৰ ৰুদ্ৰেশ্বৰ দেৱালয় পূজা পাতল কৰিলোঁ বিৰাট ভাল লাগিল এতিয়া এটা কথা কৈছে যে এই যে আমি গামোচা লওঁ এই গামোচাৰ এই যে ফুল থাকে আমি যদি এটা ছাইডত ফুল থাকে তেতিয়া সেই ফুল থকা গামোচাখন এই ফুলটো মানুহটোৰ ৰাইট ছাইডে পৰাকৈ ল'ব লাগে আৰু দুটা যদি ছাইডত থাকে তেতিয়া কথা নাই যদি এতিয়া মোৰ এই গামোচাখনৰ এটা ছাইডতহে ফুল আছে গতিকে মই ৰাইট ছাইডে ল'ব লাগিব এই সি লেফ্ট ছাইডত লৈ আছিল তাকে পুৰোহিতজনে কৈছে আমাৰ ছাৰে হয় পশ্চিমবংগ জাতীয় বিদ্যালয়ত মোক পঢ়াইছিল এফালে ই এফালে লৈ আছিল এফালে কৰি দিব দিছে মানে ৰাইট ছাইডে আপোনালোকৰ মানে কি হয় যদি ঘৰৰ ওচৰত এনেকৈ খাল আছে ৰাস্তাৰ ওচৰত নোহোৱা খাল যদি এনেকৈ ঘৰৰ পিছফালে খাল আছে মাজে মাজে অলপ সাঁতুৰিব লাগে তেতিয়া মাছ চাছবিলাক ডাঙৰ ডাঙৰ কৰিলে অলপ ডাঙৰ হয় মানে ৰাস্তাৰ ওচৰৰ মানুহে এনে কোৱা কথা যে ৰাস্তাৰ ওচৰৰ মাছবিলাক ডাঙৰ হয় কিয়া এই গাড়ী মটৰ চলি থাকে সৰুকৈ ডাঙৰ মাৰে এটাতো এতিয়া একো নাই গাড়ী মটৰ গতিকে এটা অলপ সাঁতুৰি দিব লাগে মাজে মাজে তেতিয়া মাছটো অলপ ডাঙৰ ডাঙৰি কৰে ধুনীয়াকৈ ভৰি চৰি মাৰি মই দেখা আছোঁ এটা সাঁতোৰ বিভিন্ন প্ৰকাৰৰ আছে মানে এটা হ'ল চিয়া সাঁতোৰ এটা হ'ল এটু সাঁতোৰ এটা হ'ল উল্টি সাঁতোৰ আৰু ভাগা লাগি ৰেচ ল'বও পাৰি এতিয়া মই এটা এটু সাঁতোৰ দেখাইছোঁ এইটো এটা সাঁতোৰ এতিয়া মই দেখাম উল্টা সাঁতোৰ এইটো সাঁতুৰি সাঁতুৰি ভাগাৰ লাগছি অকণমান ৰেষ্ট ল'ব লাগে তেতিয়া থিয়া সাঁতোৰৰ ছিষ্টেম আছে থিয়া সাঁতোৰ মানে ভৰি দুটা লাহে লাহে মাৰি থাকিলে হ'ল হাত দুটা ওপৰত এনেকৈ থাকিব পাৰি আৰু তলতো থাকিব পাৰি এনেকৈ এনেকৈ থাকিলেও হ'ল মই দেখাই আছোঁ চাব এইটো মই এতিয়া থিয়া সাঁতোৰ দিম এইটো একে জেগাতে আছোঁ একদম ধুনীয়াকৈ লাহে লাহে ৰেষ্ট লৈছোঁ মানে আকৌ উল্টাকৈও ৰেচ ল'ব পাৰি এই ধৰক এনেকৈ দিলোঁ মই অলপ ৰেচ ল'ম ভৰিখন মাৰি থাকিম লাহে লাহে
এইটো হৈছে ৰেষ্ট লোৱা, ইমানখিনি দ আছে ইয়াতে। এনেকুৱা ধৰণৰ সাঁতোৰাৰ বহুত কাইদা আছে আৰু, সাঁতোৰা গ'লে ভাল। অঁ এতিয়া এইবিলাক চাং টাং দিছোঁ, সেইফালে কোমোৰা লাগিব, সেইফালে পানীৰে লাগিছে, মন দেখাই দিয়ে একবাৰ। সেই অলপ অলপ চাইজ হৈছে আৰু এইটো হৈছে কেঞ্জুলকা, হয়নে? একদম কেঞ্জুলকা মেইন। আৰু কেঞ্জুলকা এটা ৰেচিপি এটা আছে, কেঞ্জুলকাটো মানে এইগিলা খাই মোৰো গম পা দিনটো যেনকে গেল গেল বাৰু। এতিয়া ৰাতি এটা প্ৰকাণ্ড খানা হ'ব নদীৰ পাৰত, এতিয়া নদীৰ পাৰত লিখাইছোঁ লাইট চাইট লৈ, সেইফালে খানা আয়োজন চলি আছে, একবাৰ দেখাই দিছোঁ। এতিয়া নদীৰ পাৰত খানা আয়োজন, চৌকা খুন্দি আছে লেম্পু, নতুনকৈ বিবাহিত চলি কাটা খুন্দাত ভালেই, তিৰি তিৰি এইটো এইগিলা কৰি আছে। মণ্ডল একদম সেইগিলা চাইছোঁ, আলেনি এটা ঘৰ এতিয়া তাই বনাই দিলে হয়, খালী হয় মোৰ পৰা আহিছিলে নদীৰ পাৰত, জুই জ্বলিল জুই জ্বলিল, কেৰাহী বৰো কেৰাহী বৈ দি কেৰাহী বৈ দি, ৱাইল্ড কুক এও আছে ফৰ্মত, বাপ বা দেও পকা ভাজা পকা ভাজা, মাংস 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 মাংস, নিমখৰ চোলাখন এক্সট্ৰাকে বনাম দে, এতিয়া নিমখটো মাংসত কমেই, মাংসটো নিমখটো কমা মাংস হিচাপে, মাংসটো হিচাপে ন, নিমখ হিচাপে মাংস কমিছে, নহয় নহয় মাংস হিচাপে নিমখ কমিছে, মাত্ৰ আধা কেজি নিমখ, আচ্ছা আধা কেজি মাংস, হেৰি কৰ আধা কেজি আলু, নিমখৰ চোলাখন বনাই দিম দে খাই ভাল পাওঁ। আৰু মানে যিটো মানে কিবা কলপাতত যিটো প্ৰটিন নে কিবা থাকে বুলি কৈ উল্টা চাইডে থাকে, এই বগাটো হে বোলে খাব লাগে নিয়ম মতে। অ'কে বা গৰম গৰম ভাত, গৰম গৰম ভাত, বহুত দিনৰ মূৰত এটা খানা খালো একেলগ হৈ নদীৰ পাৰত, আমি মানে গোটেইকেইটা আমি একেলগে হাইস্কুলত একেলগে পঢ়া, 8, 9, 10 একেলগে মেট্ৰিক দিয়া, বাই মিষ্টেক একেলগে মেট্ৰিক দিয়া, যত যি কাৰবাৰ কৰিছিলোঁ আমি কৈছিলোঁ হ'বই ভাত বহুত দিছা, আমি ধুনীয়াকে খাব লৈছো, ৰাতি 12টা বাজিছে যদিও বৰ ধুনীয়াকে খাম আমি ভাতকেইটা, কি লাগে হ'বই নালাগে আৰু।